আজি হৈছে কি মোক এই আমি মুঠতে পাঁচজনে টিকেট বিচাৰিছিলোঁ, তাৰে ময়ো এজন। তাৰপিছত টিকেটটো মোকে মোৰ নামতে আহি গ'ল, এতিয়া সকলোৱে সন্তুষ্ট। আমি যিকোনো এজনে পালেও আমি তেখেতকে ছাপোৰ্ট দিয়া কথাটো আছিলে, এতিয়া মই পাইছোঁ আৰু মোৰ লগত ছাপোৰ্টটো সম্পূৰ্ণ আছে, এতিয়া পাব্লিকো আছে। আৰু পৰিৱৰ্তন বিচাৰিছে ৰাইজে, বহুত কষ্ট পাইছে, সেইকাৰণে ৰাইজে এতিয়াতো কি হৈছে কি নহৈছে আপোনালোক সকলোৱে গম পাই আছে যে দেশত কি অৱস্থা হৈছে। এই আমাৰ ওচৰতে পেপাৰ মিলটো বিক্ৰী হোৱা কথাটো জানে, সকলো বস্তু এটাৰ পিছত এটা এপদ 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 বিক্ৰী হৈ আছে আৰু ৰাইজৰ অৱস্থা একদম অৱস্থা বেয়া। সেইকাৰণে ৰাইজে কৈছে যে যিখন দেশৰ ৰজা বেপাৰী হয় ৰাইজটো ভিখাৰী হৈ যাব হৈ গৈছে। গতিকে পৰিৱৰ্তন বিচাৰিছে ৰাইজে আৰু পৰিৱৰ্তনৰ ইংগিতটো ইতিমধ্যে বহুত ডাঙৰকৈ আমি গম পাইছোঁ। গতিকে আমি তেনেকুৱা ধৰণে আজি টিকেট পোৱাৰ পিছত মই সমষ্টি ইষ্ট কাৰ্বি আংলং হৈ গ'ল, আজি ৱেষ্ট কাৰ্বি আংলঙত সোমাইছোঁ। আজি ইয়াৰ ইয়াৰ পৰাই আৰম্ভ সম্বৰ্ধনা জনোৱাটো। নাই, বহুত আশা দিছিলে এই মোদীজীয়ে, বহুত আশা দিছিলে, বহুত আশা দিছিল। আপোনালোক সকলোৱে জানে যে আচ্ছে দিন আহিব। এতিয়া ৰাইজে ক'বলৈ লৈছে মোদীজীৰ আচ্ছে দিন নালাগে, আগৰ দিন ঘূৰাই আনিব লাগে। আমি 14টা আসনত আমি এজন এই কিবা লৈ লুইন জ্যোতি গগৈক লৈ 14টা, আমি 14টাতে আমি একদম পূৰ্ণমে কাম কৰি আছোঁ জিকিবলৈ। কোনটো এইটো পাব্লিকৰ ওপৰত ডিপেণ্ড কৰিব। আমি কেইদিনমান যেতিয়া কেম্পেইনটো চলিব তাৰ মানে আধা আধি সময়তে আমি গম পাই যাম আমি কেতিয়া জিকিম। এতিয়া মানুহৰ মনটো একদম আহি আছে, আহি আছে। এইটো ভাল সম্বৰ্ধনা জনাইছে মোক, মোক বুলি নহয়, মই তাকে ৰাইজক কৈছোঁ যে প্ৰত্যেকজন কংগ্ৰেছীয়ে এজন এজন কেণ্ডিডেট হ'ব লাগিব আৰু হৈছেও। ধুবুৰীটো যুঁজ হ'ব, আধা আধি মানত আমি গম পাম, অলপ আগতে ক'লোঁ নহয়। এতিয়া কেম্পেইন আৰম্ভ হ'বহে, নমিনেশ্যনো হোৱা নাই, নটিফিকেশ্যনো ভালকৈ অহা নাই। সেইটো অহাৰ পিছত তাৰিখ ফিক্স হোৱাৰ পিছত তাৰপিছত কেম্পেইন যেতিয়া চলিব, আধা কেম্পেইন যোৱাৰ পিছতে গম পাম যে ক'ত কোনে জিকিব। কিন্তু কাৰ্বি আংলংটো আমি জিকাটো খাটাম।